ৰাজ্যৰ চলচ্চিত্ৰ প্ৰেমীলৈ সুখবৰ। শীঘ্ৰে চিত্ৰগৃহত মুক্তি পাব বিশ্বজিৎ বৰাৰ কথাছবি বোম্বা ৰাইড। আগন্তুক 16 ছেপ্টেম্বৰত মুক্তি পাবলগীয়া কথাছবিখনৰ আজি ট্ৰেইলাৰ মুকলি কৰা হয় আৰু কোভিডকালীন সময়ত নিৰ্মাণ কৰা ছবিখনে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। ভাৰত চৰকাৰৰ অধীনত বোম্বা ৰাইড কানছত মাৰ্চেল ল' ফিল্ম মাৰ্কেটত প্ৰদৰ্শিত হৈছে আৰু কথাছবিখনৰ পৰিচালক কাহিনী বিশ্বজিৎ বৰাৰ। প্ৰযোজনা কৰিছে লুইত কুমাৰ বৰ্মন, কৌশিক হাজৰিকা, বিনোদ লাল দাস আৰু বিশ্বজিৎ বৰাই। আগন্তুক মুক্তি পাবলগীয়া ছবিখনক লৈ এতিয়া আশাবাদী পৰিচালক প্ৰযোজকৰ লগতে কলা কৌশলীসকল। নমস্কাৰ, মই বিশ্বজিৎ বৰা। আপোনালোকক জনাবলৈ পাই মই সুখী হৈছোঁ যে আমাৰ বোম্বা ৰাইড নামৰ যিখন কথাছবি, সেই কথাছবিখনৰ মুক্তি, শুভ মুক্তি অহা 16 ছেপ্টেম্বৰত ছবিখন ছবিগৃহলৈ আহিব। আৰু আপোনালোকক জনাবলৈ পাই নথৈকৈ সুখী হৈছোঁ যে আজি এই ছবিখনৰ ট্ৰেইলাৰটো মুক্তি হৈছে আৰু অসমীয়া ৰাইজে আশা কৰোঁ আঁকোৱালি ল'ব ট্ৰেইলাৰটো, আৰু ট্ৰেইলাৰটোৰ লগতে ছবিখনকো খুব ভাল ধৰণে আঁকোৱালি ল'ব বুলি মই আশা ৰাখিছোঁ। বোম্বা ৰাইড তেনেকৈ এখন ছবি, আমি ক'ভিডৰ সময়ত ছবিখন নিৰ্মাণ কৰিছিলোঁ আৰু বিভিন্ন ধৰণৰ কষ্ট কৰি সেই ছবিখন নিৰ্মাণ কৰা হৈছিল আৰু তাৰ পিছত ছবিখনে আন্তঃৰাষ্ট্ৰীয়, ভাৰতৰ লগতে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত খুব নাম কৰিছিল আৰু স্পেচিয়েলি ভাৰত চৰকাৰৰ অধীনত ছবিখনে কানছত মাৰ্চে দু ফিল্ম মাৰ্কেটত ছবিখনে প্ৰদৰ্শিত হৈছিল আৰু ছবিখন অলৰেডি আমেৰিকাৰ এটা কোম্পানীয়ে ছবিখন কিনি লৈছে ডিষ্ট্ৰিবিউচনৰ কাৰণে। আৰু আমি খুবেই সুখী আৰু আশা ৰাখিছোঁ অসমীয়া ৰাইজে, যিহেতু আমি ছবি বনাওঁ ৰাইজৰ কাৰণে আৰু ছবিখন মুক্তি দিবলৈ পাই আমি নথৈকৈ আনন্দিত আৰু আশা কৰিছোঁ অহা 16 ছেপ্টেম্বৰত ছবিখনৰ আপোনালোকে চাবলৈ আহিব। আৰু এই ট্ৰেইলাৰটো মুক্তি কৰি দিছোঁ, আপোনালোকে ভাল পাব আৰু ভাল পালে আপোনালোকৰ ফিডবেকখিনি জনাবলৈ নাপাহৰিব। আৰু আমি সকলোকে আহ্বান জনাইছোঁ যে ছবিঘৰলৈ অহা 16 ছেপ্টেম্বৰত আহি ছবি